আইতাৰ বংশক্ৰমে জন্ম ল'লোহি মোৰ আপোন গাঁও ধনিয়া গাঁও। গাঁওখনি বৰ মৰমৰ, সূৰ্যোদয় হোৱাৰ পৰা চকুত ফাহি উঠে লুটুমা পাহাৰ, চঙাবুঢ়া পাহাৰ আৰু সোণালী পথাৰ। এনেহেন গাঁৱৰ মুকলিমূৰীয়া পৰিৱেশে গাঁওখনৰ সৌন্দৰ্য অধিক ৰঙীন কৰি তুলিছে। গাঁওখনৰ কাষেৰে বৈ গৈছে ডিমালী নৈ। শৈশৱৰ আধা সময়ছোৱা এই নৈখনতে কটাইছিলোঁ। স্কুলৰ ক্লাছ ফাঁকি দি সমনীয়াহঁতে গা ধুইছিল আৰু আবেলি মা দেউতাৰ এচাৰি কওক। গাঁওখনি কিছু ক্ষেত্ৰত পিছপৰা যদিও সাংস্কৃতিক আৰু লোক সাংস্কৃতিকৰ ওপৰত অধিক চহকী, য'ত আছে বিহু, ৰাভাসকলৰ ৰাভা লোকনৃত্য, আইনাম, বিয়ানাম আৰু বহুতো। গাঁওখনৰ মুখীয়ালসকলে এতিয়াও কয় আগতে হেনো ঢুলীয়া নাটক প্ৰদৰ্শন কৰিছিল, হাজাৰ হাজাৰ মানুহৰ মন জয় কৰিছিল। ঢুলীয়া নাটৰ মুখ্য চৰিত্ৰ শিঙল সিং ৰজা এতিয়াও মুখে মুখে প্ৰচলিত, কিন্তু সময়ৰ গতিত এয়া আটাইবোৰ এতিয়া বিলুপ্ত। গাঁওখনত তাহানি দিনৰ পৰা পূজা অৰ্চনা কৰি আহিছে। গাঁৱৰ প্ৰচলিত নামঘৰত ধূপ কাঠি জ্বলাই আৰু গধূলিৰ দবাৰ বাবে দেহ মন জোৰ পেলাই যায়। ইয়াৰ উপৰিও সময়ে সময়ে কলীয়া গোসাঁই, গণপতি গোসাঁই, লাঙামাৰ থান আৰু আই থান এই আটাইবোৰ পূজা অৰ্চনা কৰি আহিছে। গাঁওখনৰ মানুহবোৰ বৰ মৰমীয়া, মাত আৰু কথাৰে বৰ চহকী, আৰু জীৱিকা বুলিবলৈ কৃষিয়েই প্ৰধান। বছৰৰ প্ৰথম বহাগ মাহত আয়োজন কৰা ৰঙালী বিহুখনেও কোনো গুণেই কম নহয়। তাৰ উপৰি মাঘ বিহু, কাতি বিহু সকলোৱে একত্ৰিত হৈ উদযাপন কৰি আহিছে। এই বিহুৰ দিনতে সকলোৱে দুখ কষ্ট পাহৰি আনন্দত মতলীয়া হৈ গীতেৰে কথাৰে সকলোৱে একত্ৰিত হৈ নৃত্য পৰিৱেশন কৰি পাৰ কৰিছে। আৰু এয়াই হৈছে আমাৰ আপোন গাঁও ধনিয়া গাঁও। গাঁৱৰে